কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ মৃত্যু দিৱসত কলাগুৰুজনলৈ সন্মান জনাই তেখেতৰ এটি কবিতা আয়ো নাকান্দিবি আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। আয়ো নাকান্দিবি, সময়ৰ বলুকাত তোমাৰ পদচিহ্ন চুমি আমি হৈছো আগুৱান। তোমাৰ চপল বুকুত মোৰ গুজি মৰাৰ আগতে আমি কৰিছো মৃত্যু কোপন, কৰিম বুলি তোমাক মহান। ইতিহাস নিবিচাৰো আমি, নাই আমাৰ সেই দুঃসাহস, বিচাৰিছো মাথো তোমাৰ আশিস নিৰ্মলি। তোমাৰ মুক্ত কোলাত এৰি যাব পাৰো যেন তেজৰ নিচান।